হৈ গ'ল, এইটো একদম লাষ্ট আছিলে, একেবাৰে ভালকৈ পাৰ্ফেক্টলি কৰি ল'লোঁ, টাইমিংটো ছেট কৰি থৈছোঁ, বছ এটাই দিগদাৰ ইয়াত, কাৰোবাৰ ফটো এখন মাৰি দিব ক'লে ভালকৈ ফটো একপি মাৰি দিব নোৱাৰে, এতিয়া এইকেইটা পোষ্ট কিমান ধুনীয়াকৈ দিলোঁ মই, হে ধুনীয়াকৈ ফটো একপি মাৰি পেলাই এতিয়া ইনষ্টাগ্ৰামত দি দিব পাৰিলোঁ হয় নহয়। দখনা দখনা কাপোৰ পিন্ধি পেলাই বাহিৰত এইবোৰ কি কৰিছ, এই ঠাণ্ডাখনত বলিয়া হলি নি ঐ, গোটেই গাঁও মানে বাবাকে উলিয়াব, য়োগা কৰিলে এইবোৰ পিন্ধে আকৌ, মোৰ ঘৰ বান্ধিলে পিন্ধিছো কিবা লোকত জুপি জুপি চাই থাকিবলে, কি টকা পৰিছে মোৰ ঘৰ বান্ধিলে, ঘৰত মা কেটকেটনি আৰু ইয়াত তই একেই জান, তই মা আৰু তই যে একদম একেই আৰু, ও ভালকে চুইজাৰযোৰ একেবাৰে নহ'লে বা শাৰী মেখেলা চাদৰ কিবা এটা পিন্ধিও য়োগা কৰিব পাৰি, এইসোপা পিন্ধিলেহে পাৰিনি, এইবা কি কথাবোৰ কৰ হেৰি, শাৰী পিন্ধি তই কেনেকে য়োগা কৰিবি বাৰু, মই কৰি দেখালে কি কৰিবি তাই, মই একেবাৰে তিনি চাৰি পল্টি খাই দেখাই দিম তোক শাৰী পিন্ধি পিনি, হ'ব হ'ব তাই একদম ফুফাই ডাঙ মৰা কথা ক'লে, অঁ তই নোৱাৰিম বুলি ভাবিছ নেকি, আমি নকওঁ বুলিহে আমাৰ দিনটো জিগালহে কাম কৰোঁ, হে এইবোৰ কৰিব দৰকাৰ নাই আমাৰ, দেখিছা কেতিয়াবা বেমাৰ পৰা দেখিছা, বেমাৰ নপৰিলে কি হ'ব, পেটডাল যে টেকেলটো যে ওলাই আহি আছে তোৰ, সেইবোৰ সুখী হোৱাহে চিন, ৰহ তোক মই শাৰী পিন্ধি এনেকৈ হেৰি কৰি উভতি দেখাম, এই নালাগে নালাগে বলিয়া নি তোৰ দোকানে দোকানে, এই একো নহয় ৰহ ৰহ বাল্টিংকেইটা থৈছোঁ ৰহ, মোৰ যে এইবোৰ কথা ভাল নালাগে, যদি কিবা এটা কৰোঁ বুলি ক'লে কৰিব, এতিয়া পৰি লৈ পেলাই হাত ভৰিত ভাঙিব লাগিলে, মোৰ হৈ গ'ল আৰ্ট আছে, ভাত বনা চাহ বনা চব মই কৰিব লাগিব, অ' বা তোৰ পাগল হ'লে নি পৰিবি হেও, এ ৰাম ৰাম কঁকালো যোৱা গ'ল হ'ব পাৰে তোৰ, নাই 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 অলপ চেল চেলনি খাইছোঁ হ'ব পাৰে, কঁকালটো কিবা মাৰক কৰিছে, উঠি থাক কেনেকৈ উঠক, তোক মানা কৰিছিলোঁ নাই মই, এতিয়া মোক ভিনদে আহি মোক কেইডাল দিব তোক একদম, নালাগে কথাটো নোহোৱা নহয় পিছে, গোটেই কাম মোৰ কৰিব লাগিব, ভাবিয়ে ভয় লাগিছে, চিধা হ'ব চেষ্টা কৰাচোন, হেৰি কলি চিধা হ'ব পাৰিছা নাই বাৰু, গন্তি কৰিবলৈ লাগিলে এজনী একদম চিধা কৰিবলৈ চেষ্টা কৰ, নহলে মেডিকেল নিব লাগিব আকৌ, কিহে পাইছিলে নো হে, এইবোৰ নজনা বস্তুবোৰ নলগা জেঙত লাগি ল'বলৈ কিহে পাইছিলে, ঘৰখনত একদম টেমাটো উতলি আহে আৰু দেই, এই বোলো টিভিটো চাওঁ বুলি ল'লো, গোটেই টিভিটো বগা বগা আহিছে, কোনে কি কৰিলে টিভিটো, মই কেনেকৈ জানিম আকৌ, মই এইবোৰ নাচাওঁ, একো ইণ্টাৰেষ্ট নাই মোৰ এইবোৰত, মই বিচাৰি ফুৰিছোঁ সেই ট্ৰাংকতে চুৱেটাৰ এটা থৈছিলোঁ বোলো ঠাণ্ডা পৰা দেখি বোলো চুৱেটাৰটো উলিয়াওঁ, গোটেই কাপোৰসোপা উলিয়ালোঁ, চুৱেটাৰটো বিচাৰি নাপালোঁ, পাই ক'ত ভৰালোঁ জানো, জানো পাই কি হ'ল ক'ব নোৱাৰ দেই, কালি কিন্তু মই দাদাই কিবা কিবি ভৰি ভৰাই ঘূৰি ফুৰাই দেখিছিলোঁ, ৰিচাৰ্জ এনেই এনেই ৰিচাৰ্জ কৰিছোঁ টিভিটো, এনেকৈ এনেকৈ বকি ফুকা দেখিছিলোঁ কিন্তু দেই, মই বাকী নাজানো আৰু, ক'ত গ'লনো গোটেই বিচাৰি ফুৰিছোঁ, এ মা মা এ মা মোৰ মোৰ সেই ক্ৰিকেটৰ বলটো ক'ত থাকিলে কচোন, কি আজে বাজে কথা বহুত দি থাকা, তোৰ ক্ৰিকেটৰ বলটো মই একা মূৰটো কৰিম আকৌ লৈ পেলাই, মই ক্ৰিকেট খেলিবলৈ নাজানো হে, তেতিয়াহ'লে তই ল'লি উলিয়াই দে দে কৈ দিছোঁ, মই ক্ৰিকেট খেলিব যাব লাগে, আজি মেটছ আছে আমাৰ, কান্তলীয়া চোৱা চিনি পাওঁ হে, একে পাত চয়ে কচোন, তোৰ ক্ৰিকেটৰ বল লাল মই কাম মূৰটো কৰিবলৈ ল'ম আকৌ, কোনো যদি লোৱা নাই তেন্তে ক'ত গ'ল, মই তোৰ তাতে থৈছিলোঁ, কথা ক'বলৈ আহিছ বস্তু থোৱা লাগবান নাই, অথবি তথবি বস্তু হেৰালে মানে আমাক বিচাৰিবি, তাহাঁতে গোটেইকেইটা।
বিপদে আপদে গাঁ মানুহখিনিয়ে লগ দিয়ে এনেকুৱা কথা নকবি আ পাই তুই ইমানো নাইকিয়া হোৱা না তই বোলে গা গোটেই গাঁওখনক খাব নালাগে নহয় যি ঘৰ লগত তোৰ অকণমান ভাল হেৰি আছে সেই ঘৰটো মাটি তই খুৱাব পাৰ ইমান বছৰ হয় মাৰ ঘৰ মানুহখিনিক মাতা নাই মই বোলো ন খোৱাটোৱে হেৰিয়া তাতে বোলো মাতিম পাতিবি পাতিবি কি বুলি কয় ইমান কেটকেটাই থাকে তেতিয়াহ'লে নবৌ বল যা যোগা কওঁ আৰু এই কি বুলি কয় ঘৰত কিবা এটা পাতিব বুলি ক'লে বৰ ভাল লাগিব মনটো হয়তো কা ভাল লাগিবই মইহে জানো কেনেকৈ খচ খচকৈ পইচাকেইটা উলিয়াই দিওঁতে কিমান দুখ লাগে খা এটা এয়া যে কয় এয়া ন খাবলৈ মই কুৰ্তাখনে হুলস্থুল খা তহঁতি খা বোলো এই আমাৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগিছে ক'ব আকৌ নতুনকৈ অহা অহাসকলে ছাবস্ক্ৰাইব কৰিব আৰু কি বুলি কয় কমেণ্ট কৰিব শ্বেয়াৰ কৰিব দেই আহিছোঁ আজিলৈ